কাজিৰঙাত এইবাৰ এহেঙীয়াৰ বৈঠক। এটা দুটা নহয়, একেলগে একে স্থানত সাতটাকৈ এহেঙীয়াৰ মনোরম দৃশ্যই আপ্লুত কৰিলে পৰ্যটকক। কাজিৰঙাৰ বাগৰি বনাঞ্চলৰ এই দৃশ্য টুৰিষ্ট গাইড আনাৰ হুছেইনে নিজ কেমেৰাত আবদ্ধ কৰে। আনহাতে কাজিৰঙাত এতিয়া দৈনিক ভিৰ বাঢ়িছে পৰ্যটকৰ। কহৰা বাগৰি অগৰাতলী প্ৰতিটো বনাঞ্চলতেই এতিয়া পৰ্যটকৰ বাবে হৈ পৰিছে বাঘ হাতী গড় দেখাৰ সৌভাগ্য। প্ৰতিদিনেই পৰ্যটক পথত ওলাইছে বাঘ অথবা গড় হাতী। বিগত মাহৰ 15 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হৈছিল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। মুকলিৰ পিছতেই ফুট পৰিছে দেশ বিদেশৰ পৰ্যটকৰ। ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰৱেশ কৰোঁতে বন্যজীৱকুলে পৰ্যটকক দিছে কাজিৰঙাৰ নান্দনিক শোভা। আনহাতে পৰ্যটকক কাজিৰঙাৰ নয়নাভিৰাম দৃশ্যই আপ্লুত কৰিছে। সেয়েহে পৰ্যটকে এই নদী দুবাৰকৈ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিছে। উল্লেখ্য যে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত থকা জীপচালকসকলে প্ৰতিদিনেই পৰ্যটকসকলক দেখুৱাইছে কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য। কোৱাই হাঁহি মুখে ওলাই গৈ পৰ্যটকক দেখুৱাইছে কাজিৰঙাৰ প্ৰতিটো বনাঞ্চল। বৰ্তমান কাজিৰঙাত সেয়েহে ভিৰ বাঢ়িছে দেশী বিদেশী পৰ্যটক। চব প্ৰায় চাৰে চাৰি মাহৰ পাছত কাজিৰঙা আকৌ মুকলি কৰি দিছে। মুকলি কৰা যোৱা এই অক্টোবৰ মাহৰ 15 তাৰিখে আচলতে মুকলি কৰিছে কাজিৰঙা। মুকলি কৰা 15 তাৰিখৰ পৰাই আমি দেখিছোঁ কাজিৰঙা যথেষ্ট টুৰিষ্টৰ ভিৰ হৈছে। যিহেতু আপোনাৰ 4 মাহ 4.5 মাহ কাজিৰঙা বন্ধ আছিলে, জীৱ জন্তুবিলাক একদম আচলতে কাষতে পোৱা যায়। এতিয়া চাইডিং বৰ ধুনীয়া হৈছে, বাঘো পাইছে, গঁড় হাতী, বনৰীয়া ম'হ, হৰিণা পহু, বিভিন্ন ধৰণৰ মাছ কাছ আচলতে কাজিৰঙাত দেখিবলৈ পোৱা যায়। পৰ্যটকে একদম কাষৰ পৰা আচলতে এইবিলাক বস্তু আচলতে দেখা পাইছে, গতিকে তেওঁলোকে কাজিৰঙালৈ আহি বহুত ভাল পাইছে। আমি যিহেতু কাজিৰঙাৰ জীপ চাফাৰীৰ লগতে জড়িত, আমি বৰ্তমানলৈকে আচলতে বহুত টুৰিষ্ট এতিয়া বৰ্তমানলৈকে আমি ঘূৰাইছোঁ। তেওঁলোকে আচলতে এতিয়া যিমানবিলাক টুৰিষ্ট আহিছে কাজিৰঙালৈ, তেওঁলোকে আচলতে বহুত ভাল পাইছে আৰু ভাল কমেণ্ট কৰি গৈছে তেওঁলোকে। কাজিৰঙা আয়ে হে ইয়াত আমি লোক দো চাফাৰী কে লিয়ে আয়ে হে সুবহ এক চাফাৰী কিয়ে হে বাগৰি ৰেঞ্জ মে ওপৰ কাফি আচ্ছা ফিল হোৱা और उससे भी थोड़ा अच्छा फील करने के लिए सेंट्रल रेंज में भी आए हैं और एक्सपीरियंस अच्छा है। मेरा यही फील है एक्चुअली, हम लोग तो जू में ज़्यादातर देखते हैं एनिमल्स, बट एनिमल्स जहाँ रहते हैं नॉर्मली अपने हिसाब से उसमें जाके थोड़ा उसका फील लेना, यही उम्मीद है। और डेफिनेटली काजीरंगा इज़ फेमस फॉर राइनोज, सिंगल नोजेस राइनोज एज वेल एज रॉयल बेंगल टाइगर्स। तो राइनोज हम लोग सुबह काफ़ी अच्छे देखे, नज़दीक से देखे, उनका खेल देखा, लोग खेल रहे थे। और अभी तक कुछ टाइगर नहीं देखे, अगर इस सफारी में टाइगर मिल जाए तो बहुत अच्छा है, इसी लेके हम लोग। যিহেতু পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ পিছত যথেষ্ট পৰ্যটকৰ আগমন ঘটিছে, বিশেষ বিদেশী পৰ্যটকৰ সমাগমটো কেনেকুৱা দেখিছে এবাৰ? আগতকৈ আহিছে, যথেষ্টখিনি আহিছে বিদেশী, আৰু এতিয়া অক্টোবৰ নৱেম্বৰ পৰা আহিবহে বেছিকৈ। ভালেই দেখিছোঁ এইবাৰ পৰ্যটন বৰ্ষটো। যিহেতু আপোনাৰ গাইড বেলজিয়ামৰ পৰ্যটক আছে, দুটাকৈ চাফাৰী কৰিলে, কি কয় তেওঁলোকে? তেওঁলোকে আগবেলা ৱেষ্টাৰ্ণ ৰেঞ্জত কৰিলে, খুব ভালেই পাইছে। এতিয়া আকৌ যাওঁ চেণ্ট্ৰেল ৰেঞ্জত, কেনেকুৱা পাওঁ, হয়তো খুব ভাল হ'ব যেনে লাগিছে। ভাল লাগে তেওঁলোকক ফুৰাই, সময়ো আছে থাকে। টুৰিষ্টৰ সহায় ভাল আহিছে, আহিছে চাইটিং ভাল হৈছে, মানে বিমুখ হ'বলগীয়া হোৱা নাই, মানে ধুনীয়াকৈ পাইছে আৰু ভাল পাইছে। বিশেষকৈ বেছিকৈ কলকাতাৰে পাইছোঁ, ৱেষ্ট বেংগলৰ, আৰু বাকী বেংগলোৰ, মুম্বাই, এনেকৈ মহাৰাষ্ট্ৰৰ পৰা আহিছে, আৰু আমাৰ অসমৰো যথেষ্টখিনি আহিছে পৰ্যটক, আহিছে যথেষ্ট, সঁহাৰি ভাল আৰু।